হিজবুল্লাহৰ নতুন মুৰব্বীকো নিধন কৰা হৈছে কিছুদিন পূৰ্বেই নেতা হৈছিল নাছৰুল্লাহৰ মৃত্যুৰ পাছতে কিছুদিন পূৰ্বেই হিজবুল্লাহৰ মুৰব্বী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছিল সাইফুদ্দিনে আৰু সাইফুদ্দিনকো নিধন কৰা হৈছে ইজৰাইলী সেনাৰ পুনৰ আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছে এই দৃশ্যাংশ আছে দৃশ্যাংশ আমি লৈ আহিছোঁ এই মুহূৰ্তত আৰু বাংকাৰৰ ভিতৰত অনুষ্ঠিত হৈছিল হিজবুল্লাহৰ শীৰ্ষ নেতাৰ বৈঠক আৰু সেই সময়তে ইজৰাইলে নিক্ষেপ কৰিছে এঘাৰটাকৈ মিছাইল আৰু ইজৰাইলৰ মিছাইল আক্ৰমণত নিহত হৈছে হিজবুল্লাহৰ নতুন মুৰব্বী সাইফুদ্দিনৰ আৰু এই মিছাইল আক্ৰমণত সাইফুদ্দিনৰ লগতে আন কেইবাজনো শীৰ্ষ নেতা নিহত হোৱাৰ খবৰ আহি পৰিছে পুনৰবাৰ জনাই আছো বাংকাৰৰ ভিতৰত অনুষ্ঠিত হৈছিল হিজবুল্লাহৰ শীৰ্ষ নেতাৰ বৈঠক আৰু যি বৈঠকত পুনৰ ইজৰাইলী সেনাই আক্ৰমণ চলাইছে হিজবুল্লাহৰ নতুন মুৰব্বীক সাইফুদ্দিনক কেন্দ্ৰ কৰি বা সাইফুদ্দিনক লক্ষ্য কৰি ইজৰাইলে পুনৰ নিক্ষেপ কৰিছে এঘাৰটাকৈ মিছাইল আৰু দৃশ্য আমি দেখুৱাই আছো এই মুহূৰ্তত বাংকাৰৰ ভিতৰত অনুষ্ঠিত হৈছে হিজবুল্লাহৰ শীৰ্ষ নেতাৰ বৈঠক আৰু সেই সময়তে ইজৰাইলে নিক্ষেপ কৰিছে এঘাৰটাকৈ মিছাইল আৰু ইজৰাইলৰ মিছাইল আক্ৰমণত নিহত হৈছে হিজবুল্লাহৰ নতুন মুৰব্বী সাইফুদ্দিন আৰু কিছুদিন পূৰ্বেই ইজৰাইলৰ নতুন মুৰব্বী হৈছিল সাইফুদ্দিন আৰু নাছৰুল্লাহৰ মৃত্যুৰ পাছতে সাইফুদ্দিনক দায়িত্বভাৰ দিয়া হৈছিল কিছুদিন পূৰ্বেই নেতা হৈছিল আৰু তাৰ পাছতে ইজৰাইলে কিন্তু পুনৰ এবাৰ আক্ৰমণ কৰিছে আৰু এই আক্ৰমণ প্ৰত্যাক্ৰমণ দেখিবলৈ পোৱা গৈছে দেশ কঁপি উঠিছে লগতে গোটেই বিশ্ব কঁপি উঠিছে দৃশ্য দেখুৱাই আছো সাইফুদ্দিনক টাৰ্গেট কৰিয়ে আক্ৰমণ কৰিছিল ইজৰাইলী সেনাই আৰু বেইৰুটৰ যি স্থানত হিজবুল্লাহৰ প্ৰাক্তন মুৰব্বী নাছৰুল্লাহক ইজৰাইলে হত্যা কৰিছিল সেই বেইৰুট চহৰতে হত্যা কৰিলে নাছৰুল্লাহৰ উত্তৰাধিকাৰী সাইফুদ্দিনক আৰু যোৱা সপ্তাহত নাছৰুল্লাহৰ হত্যাৰ পাছতে হিজবুল্লাহৰ নতুন মুৰব্বী হিচাপে উচ্চাৰিত হৈছিল সাইফুদ্দিনৰ নাম আৰু 1982 চনৰ পৰা হিজবুল্লাহৰ সদস্য আছিল সাইফুদ্দিন 2017 চনত আমেৰিকাই সাইফুদ্দিনক মষ্ট ৱান্টেড সন্ত্ৰাসবাদী ঘোষণা কৰিছিল আৰু হিজবুল্লাহৰ জিহাদ কাউন্সিলৰ অধ্যক্ষ আছিল সাইফুদ্দিন আৰু নাছৰুল্লাহৰ পিছতেই সাইফুদ্দিন হিজবুল্লাহৰ মুৰব্বীৰ দায়িত্ব অৰ্পণৰ চৰ্চা চলিছিল আৰু তাৰ পাছতেই নিধন কৰা হৈছে ইজৰাইলী সেনাৰ পুনৰ হিজবুল্লাহৰ নতুন যি উত্তৰাধিকাৰী তেওঁৰ লক্ষ্য কৰি পুনৰ এবাৰ এঘাৰটাকৈ মিছাইল নিক্ষেপ কৰিছে সেই দৃশ্য আছে দৃশ্য দেখুৱাইছে এই মুহূৰ্তত বাংকাৰৰ ভিতৰত অনুষ্ঠিত হৈছিল হিজবুল্লাহৰ শীৰ্ষ নেতাৰ বৈঠক আৰু সেই সময়তে ইজৰাইলে নিক্ষেপ কৰিলে এঘাৰটাকৈ মিছাইল আৰু ইজৰাইলৰ মিছাইল আক্ৰমণত নিহত হৈছে হিজবুল্লাহৰ নতুন মুৰব্বী সাইফুদ্দিনৰ আৰু এই মিছাইল আক্ৰমণত সাইফুদ্দিনৰ লগতে আন কেইবাজনো শীৰ্ষ নেতা নিহত হোৱাৰ খবৰ আহি পৰিছে আৰু সাইফুদ্দিনক টাৰ্গেট কৰিয়ে আক্ৰমণ কৰিছিল ইজৰাইলী সেনাই আৰু বেইৰুটৰ যি স্থানত হিজবুল্লাহৰ প্ৰাক্তন মুৰব্বী নাছৰুল্লাহক ইজৰাইলে হত্যা কৰিছিল আৰু সেই একেই স্থানতে বেইৰুটৰ সেই একেই স্থানতে হিজবুল্লাহৰ প্ৰাক্তন মুৰব্বী হিজবুল্লাহৰ উত্তৰাধিকাৰী সাইফুদ্দিনকো হত্যা কৰা হৈছে যোৱা সপ্তাহত নাছৰুল্লাহৰ হত্যাৰ পাছতেই হিজবুল্লাহৰ নতুন মুৰব্বী হিচাপে উচ্চাৰিত হৈছিল সাইফুদ্দিনৰ নাম আৰু দৃশ্য দেখুৱাই আছো আমি কেনেদৰে পুনৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা এতিয়া বিশ্ব কঁপাই তুলিছে পুনৰ এবাৰ হিজবুল্লাহৰ শীৰ্ষ নেতাৰ যিটো বৈঠক হৈছিলে সেই বৈঠকতে হিজবুল্লাহৰ নতুন মুৰব্বী সাইফুদ্দিনক লক্ষ্য কৰি এঘাৰটাকৈ মিছাইল নিক্ষেপ কৰিছে ইজৰাইলে আৰু ইতিমধ্যে হিজবুল্লাহৰ নতুন মুৰব্বীকো নিধন কৰা হৈছে হাছান নাছৰুল্লাহৰ পাছতেই নিহতৰ পাছতেই মাথো কেইদিনমান পূৰ্বেই নেতা হৈছিল আৰু সাইফুদ্দিন আৰু সাইফুদ্দিনকো এতিয়া নিধন কৰা হৈছে দৃশ্য আছে সেই ভয়ংকৰ দৃশ্য আমি দেখুৱাই আছো এই মুহূৰ্তত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত যিকোনো